हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে কচুৰ থুৰৰ পিটিকা আৰু কচুৰ থুৰৰ পিটিকা মই বনাইছো কণ বিলাহীৰ সৈতে। গতিকে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই কচুৰ থুৰ লৈছো, এয়া দেখিছে নহয়, আৰু এইখিনি কুটি লৈছো আৰু এইখিনি কুটিবলৈ আছে বাৰু, মই দেখুৱাবৰ কাৰণে এইখিনি নুকুটাকে ৰাখিছো। আৰু ইয়াত লৈছো কণ বিলাহী, নহৰু, কেঁচা জলকীয়া আৰু জালুক। এতিয়া এইখিনিও মই কুটি ল'ম এইখিনিৰ লগতে। এয়া মই কুটি লৈছোঁ আৰু আপোনালোকে এনেকৈ মিহিকৈ কুটি ল'ব। এয়া মই এতিয়া কলপাতখিলা জুইত সেকি লৈছোঁ আৰু আপোনালোকে এনেকৈ জুইত সেকি ল'ব। কচুখিনি কলপাতৰ লগত মেৰিয়াই ল'ম। আৰু এনেকৈ মেৰিয়াই মই বান্ধি ল'ম। এয়া এতিয়া মই যেনেকৈ বান্ধি লৈছোঁ আপোনালোকে এনেকৈ বান্ধি ল'ব। বান্ধি নল'লে মানে খোল খাই যোৱাৰ চান্স থাকে যে, সেইকাৰণে আপোনালোকো মোৰ নিচিনাকৈ এনেকৈ বান্ধি ল'ব। এতিয়া গেছত টাৱা বহাই দিছোঁ আৰু অলৰেডি মোৰ টাৱাখন গৰম হৈ গৈছে। আৰু মই যিটো কলপাতৰ টোপোলা বনাই থৈছিলোঁ এই টোপোলাটো এতিয়া মই টাৱাখনৰ ওপৰত দি দিম। আৰু এইটো মই এতিয়া কম জুইত সিজাই ল'ম। আৰু ইয়াত এতিয়া মই এখন ঢাকনি লগাই দিছোঁ। মাজে মাজে মই লুটিয়াই দিম কলপাতখিলা। এয়া আপোনালোকে এনেকৈ লুটিয়াই দি কচুখিনি সিজাই ল'ব। এয়া মোৰ কচু কলপাতত সিজাই হৈ গ'ল আৰু এতিয়া মই আপোনালোকক খুলি দেখুৱাইছোঁ। মই এতিয়া চামুচ এখনেৰে উলিয়াই লৈছোঁ। এতিয়া মই সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু দিছোঁ এয়া মই মিঠাতেল। আৰু এইখিনি মই ভালকৈ পিটিকি দিম। মই জলকীয়া সৰহকৈ দিয়াৰ কাৰণে মই হাতেৰে পিটিকি দিয়া নাই, মোৰ কাৰণে হাতখন অকণমান পুৰে জলকীয়া চুলে মানে, সেইকাৰণে মই চামুচে কৰিছোঁ। আপোনালোকে যদি হাতেৰে চুই পিটিকি ল'ব পাৰে তেতিয়াহ'লে হাতেৰে পিটিকি ল'ব। এয়া মোৰ কচুখিনি পিটিকি হৈ গ'ল আৰু এতিয়া মই চাৰ্ভিং বাতি এটাত চাৰ্ভ কৰি দেখুৱাইছোঁ। আৰু যদি আপোনালোকৰ মোৰ কচুৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।